খাটলা হে গৰ কেটা দি হেবি আহি আজি সুনুকন বাহৰক মই লগত লৈ যাম তে ঘৰ থাকিবি কিন্তু পটাকে গুছি হেবি পঠা পা হবা দিয়া ইষ্টি তুমি এটা কথা গম পাইছ না আজি কোন আহিব মোৰ মাহতে দাদা আহিব আজি ৰাখি বন্ধন আছে নহয় তুমি আজি যি মন তাকে লব পাৰিবা আৰু দাদাৰ পৰা এবাৰ আকৌ আমনি কৰা নাই।
মাটিতে কালিতে ভাঙি পেলাই দিয়া পয়সা কেটা এটা রাখি কিনি বাবাই ভাঙি দিও মাটিতে কালিতে তা বহুত পয়সা কামা হয়েছে শুন মোর মা তো ভাবিছিল পয়সা নে এই আকি 20 টাকা হে লাগে হে ভাই কিনিছিল না কেপা বনিয়েকে মই এবার 20 টাকা ইয়া পালো যা টাকা দি টাকা ও 20 টাকা হয়েছে শুন মাত্তা ভালো হবে এটা লই যা পারে আমি এটা আকি কিনে নি মুনে কানে পিন্ধাই দিম মই যাইতে অ মুনুকন কত যা সাইকেল চলায় সাইকেলখান চলি আছে না নাই ভালদরে আধনে চকুয়া ভালদরে চলি আছে অ আধনে চকুয়া সাইকেলখান তোমাৰ তাত বিকিলে হয় কিনিবা নেকি অ তুমি সুন সাইকেল হাল লবৰ বেছি দিন হোৱাই নাই আকো কেলে বিকানু এই এখন সাইকেল তোমাৰ পছন্দৰ আছিলে কিনা বাৰু কিনি দিব পাৰিম কিন্তু তথাপিও আধনে চকুয়া মোৰ যে কত আগৰ এখন সাইকেল আছে নহয় এখন দিব চালা ভালে নালাগে সুন হেবাবে দিয়াছোন মোক নালা সাইকেলখান ৰাখিবলে পইচা অ মুনুকন সাইকেলখন বাৰু ৰাখিলোঁ কিন্তু মই তোমাক আজি গোটেই পইচা দিব নোৱাৰিম সেই টকা এশহে দিব পাৰিম আজি মানে সেই মোৰ চাইকেল বিক্ৰী যোৱাই নাই ধৰা বাৰু এতিয়া 100 টকাটো লৈ যোৱাৰ পিছত তোমাক দিম বাৰু মই বোলে এই পইচা আছে যে মই লৈ যাওঁ এইভাৱে লৈ আহিলোঁ আই মানে কাৰণ ভালকৈ সুধিছোঁ কবলৈ কৈছোঁ মিছা নামাতিবি